প্রতিজনে লগ লাগিলে ভোট সামৰি হয় গণতন্ত্ৰৰ সিস্টেম প্ৰতিজনে লগ লাগিলে ভোট সামৰি হয় গণতন্ত্ৰৰ সিস্টেম ভোটদাতা সকলোৱে লগ হৈ গঢ়ো নতুন কানেকশ্যন নমস্কাৰ বন্ধুসকল, শুকুৰবৰীয়া নিৰ্বাচনী বিশেষ ৰেলগাড়ীখন আহি ৰৈছেহি আপোনাৰ মন পচন্দৰ প্লেটফৰ্মত। এইবাৰ আমি মঞ্চ হিচাপে বাছি লৈছো গাঁৱৰ পুখুৰীটোৰ গাতে লাগি থকা বংশীধৰ খুৰাৰ এই সেউজীয়া খেতিপথাৰ। মই আপোনালোকৰ বন্ধু ভাৰত। লহপহকৈ বাঢ়ি অহা বংশীধৰ খুৰাৰ এই সেউজীয়া ধাননিৰ দৰে মন মুহি নিলে। সঁচাকৈয়ে গাঁৱতেই বিচাৰি পোৱা যায় আমাৰ দেশৰ প্ৰকৃত সৌন্দৰ্য। প্ৰিয় শ্ৰোতা, আপোনালোকে মোক নিশ্চয় চিনি পাইছে। হয়, মই ভাৰতী। এই বিশেষ অনুষ্ঠান মতদাতা জংচনলৈ আপোনালোকক স্বাগতম। এই অনুষ্ঠানত আমি নিৰ্বাচন, জনমত, ভোটদানৰ অধিকাৰ আৰু এই ব্যৱস্থাৰ বিষয়ে আলোচনা কৰোঁ। তেন্তে কোৱাচোন ভাৰত, আমাৰ গাঁৱৰ খবৰ সকলো ঠিকে আছেনে? তোমাক কিছু চিন্তিত যেন লাগিছে, আৰু সেইফালে ঘূৰি কি চাই আছা? ভাৰতী, কোৱাচোন বৰুৱা খুৰালৈ মন কৰাচোন, তেখেত কিবা বিপদত পৰা যেন লাগিছে। অঁ, হয়তো তুমি ঠিকেই কৈছা, কিন্তু তেখেতৰ লগত নিৰ্বাচনী খুৰা আৰু কল্পনাও আছে। তেওঁলোকে নিজৰ মাজতেই কিবা কথা পাতি আছে। বোলাচোন বোলা, আমিও যাওঁ, কিনো হৈছে চাওঁগৈ। বলা বলা। হেৰা নিৰ্বাচনী খুৰা, চাওঁ চাওঁ চাওঁ, অলপ মোক ইয়াতে লুকাই থাকিবলৈ দিয়া। অঁ, কি হ'ল বৰুৱা, এনেদৰে ফপাই জপাই আহিছে যে? বৰুৱা খুৰা, আপুনি ইমান চিন্তিত যে? নিৰ্বাচনী খুৰা, কি হ'লনো? আমি সৌ বংশীধৰ খুৰাৰ খেতিডৰাতে আপোনাৰ বাবে ৰৈ আছিলোঁ। হয়, আৰু কল্পনা আৰু আপোনাক ইয়াত বৰুৱা খুৰাৰ লগত দেখিলোঁ। কি হ'ল, সকলো ঠিকে আছেনে? ভালেই হ'ল, আপোনালোক সকলো আহিল, মাত্ৰ কিছু সময়ৰ বাবে মোক ইয়াতে লুকাই থাকিবলৈ দিয়ক। ঠিক আছে বৰুৱা, পিছে কি হ'ল কওকচোন। কল্পনা, চোৱাচোন গুলপীয়া ৰঙৰ গামোচা পৰিধান কৰা সেই ল'ৰাকেইজন ক'ত আছে? এইফালে অহা নাইতো। কাৰ কথা কৈছে খুৰা? অঁ, গুলপীয়া গামোচা লৈ থকা সৌ ল'ৰা তিনিজন তেওঁলোকৰ কথা কৈছেনে? অঁ, মই তেওঁলোকৰ কথাই কৈছোঁ। বৰুৱা, আপুনি ভয় নাখাব, সৌ আচাওক তেওঁলোক অন্যফালেহে গৈছে, আমাৰ ফালে নাই অহা। নাই নাই, মই ইয়াতে কিছুপৰ লুকাই থাকিম। কল্পনা, চোৱাচোন তেওঁলোক সঁচাকৈয়ে গ'ল নে নাই? হয় বৰুৱা খুৰা, তেওঁলোক তিনিওজনেই গ'ল। এতিয়া আপুনি অলপ শান্ত হওকচোন, আৰু ঘটনাটোনো কি আমাক কওকচোন। এয়া লওক বৰুৱা, অকণমান পানী খাই লওক। নিৰ্বাচনী খুৰা, এওঁলোক বৰ সাংঘাতিক মানুহ দেই, মোক উৎকোচ দিবলৈ বিচাৰিছিল। কি উৎকোচ? কিন্তু কিয়? তেওঁলোকে মোৰ ওচৰলৈ আহি ক'লে বোলে, এয়া লওক, আমাৰ দলৰ ফালৰ পৰা আপোনালৈ বিশেষ উপহাৰ। আপুনি মাত্ৰ আহি থকা নিৰ্বাচনত ভোট দিয়াৰ সময়ত আমাৰ দলৰ কথা মনত ৰাখিব। হয় নেকি? তাৰপাছত আপুনি কি কৰিলে? আপুনিতো মোক জানেই, মই টকা নলওঁ বুলি কৈ দিলোঁ। পিছে টকা ল'বলৈ অমান্তি হোৱাত তেওঁলোকে মোৰ লগত তৰ্ক কৰিবলৈ ধৰিলে। মই তেওঁলোকৰ পৰা পলাই কোনোমতে এইখিনি পাইছোহি। এতিয়া চাগৈ তেওঁলোকে আন কাৰোবাৰ লক্ষ্য কৰি লৈছে। অ'হো, কথা সেইটোহে, সেইবাবে আপুনি তেওঁলোকৰ পৰা পলাই ফুৰিছে। অঁতো, তেওঁলোকে মোৰ পিছ নেৰাই হৈছিল। ইফালে সন্মুখত নিৰ্বাচন, আৰু এওঁলোকে কি কাণ্ড কৰি ফুৰিছে চোৱাচোন কল্পনা। যি দলৰ সদস্য এনে ভ্ৰষ্টাচাৰী, সেই দলটো কেনে হ'ব কোনে জানে। হয় কল্পনা, তুমি ঠিকেই কৈছা। পিছে বৰুৱা, এনে মানুহক ভয় কৰাৰ কোনো প্ৰয়োজন নাই। কি কয় নিৰ্বাচনী খুৰা, মই হ'লো এজন ক্ষীণ মানুহ, আৰু আনফালে সেয়া তিনিজন হৃষ্টপুষ্ট যুৱক, মোৰনো ভয় নালাগিবনে? বৰুৱা, আইন যিহেতু আমাৰ সৈতে আছেই, ভয় কিহৰ? আৰু যুৱক তিনিজনে নিৰ্বাচনী আচৰণ বিধিৰ দেখ দেখকৈ উলংঘন কৰিছে। আচাৰ সংহিতাৰ ভিতৰত এইবোৰো পৰে নেকি? হয় বৰুৱা, টকাৰ বিনিময়ত ভোট ক্ৰয়ৰ চেষ্টা, ভোট আদায়ৰ বাবে সুৰাৰ বিতৰণ, গালি গালাজ, ঘৃণা বিয়পাব পৰা বক্তব্য, পেইড নিউজ, উৰাবাতৰিৰ প্ৰচাৰ, এই আটাইবোৰ নিৰ্বাচনী আচৰণ বিধিৰ উলংঘন নে কি কোৱা কল্পনা?
হয় খুড়া, নির্বাচনী আচরণ বিধি উলংঘা করা প্রার্থী জেললৈ যাবলগীয়া হব পাৰে আৰু তেওঁলোকক নির্বাচনত প্রতিদ্বন্দ্বিতা কৰোতে বাধা দিয়া হব পাৰে। আইন বাৰু ঠিকেই আছে নির্বাচনী খুড়া, পিছে মোৰ লগত যি হল সেয়া কোনেওটো নাজানে। বৰুৱা, নির্বাচনী আয়োগৰ সি ভিজিল নামৰ এটা এপ আছে। এই এপটোৰ জৰিয়তে এনে ঘটনা সংক্ৰান্তীয় গোচৰ দিব পাৰি আৰু পিছত এই গোচৰ সন্দৰ্ভত তদন্তও কৰা হয়। কি এপৰ কথা ক'লে? বৰুৱা খুড়া, সি ভিজিল অৰ্থাৎ ভিজিলেন্স চিটিজেন এপ। এই এপটোৰ জৰিয়তে নিৰ্বাচনী আচৰণ বিধি উলংঘনৰ যিকোনো ফটো বা ভিডিঅ' আপলোড কৰি এনে ঘটনা সন্দৰ্ভত গোচৰ দিব পাৰে। কল্পনা, চোৱাচোন, তুমি কথাখিনি কৈ থাকোঁতে মই এই এপটো মোবাইলত ডাউনলোড কৰিলোঁ। এয়া সি ভিজিল এপ, এইটোৱে নহয়নে? অঁ, চাওঁচোন চাওঁ। অঁ অঁ, হয় হয় হয়, এইটোৱে এইটোৱে। আৰু কেৱল ফটো বা ভিডিঅ'ই নহয়, আপুনি অডিঅ'ও এই এপৰ জৰিয়তে প্ৰেৰণ কৰিব পাৰিব। তেওঁলোকে যদিহে পুনৰ আপোনাক উৎকোচ দিবলৈ চেষ্টা কৰে, আপুনি তেওঁলোকৰ কথা বতৰা ৰেকৰ্ড কৰি এপত আপলোড কৰি দিব পাৰে। কল্পনা, এপটো বাৰু ঠিকেই আছে, পিছে এটা ডাঙৰ সমস্যা হ'ল নহয়। কি সমস্যা খুড়া, কওকচোন। গোচৰ দিয়াৰ পিছত আইন আদালতে শাস্তি শুনাব, পুলিচ আহি তেওঁলোকৰ কাম কৰিব আৰু গুচি যাব। কিন্তু পিছত সেই যুৱককেইজন আহি যদি মোক বিপদত পেলায়, তেতিয়া কি হ'ব? বৰু, আপুনি চিন্তা নকৰিব, এই এপটোত আৰু এটা সুবিধা আছে। আপুনি নিজৰ পৰিচয় নিদিয়াকৈ অজ্ঞাতভাৱেও গোচৰ দাখিল কৰিব পাৰে আৰু গোচৰ দিয়াৰ 1 মিনিটৰ ভিতৰতেই তদন্ত আৰম্ভ কৰা হয়। এই সম্পৰ্কে আমাৰ নিৰ্বাচন আয়োগৰ পৰিচালক শ্ৰী অশোক কুমাৰে বিস্তৃতভাৱে আমাক ক'ব, শুনকচোন। ভাৰত নিৰ্বাচন আয়োগে সি ভিজিল এপ কো বিকশিত কিয়া হে। यह ऐप गूगल प्ले स्टोर या एप्पल स्टोर से डाउनलोड किया जा सकता है। यह नागरिकों को निर्वाचन कार्यों से जोड़ने का सशक्त माध्यम है। सी विजिल ऐप के द्वारा नागरिक चुनाव प्रक्रिया के नियमों के उल्लंघन की जानकारी निर्वाचन आयोग को देते हैं। इस माध्यम से निर्वाचन आयोग तुरंत ऐसे उल्लंघन करने वालों पर सही कार्रवाई करता है और ऐप पर सूचना देने वाले नागरिक को इसकी जानकारी भी देता है। इस ऐप के द्वारा भारत निर्वाचन आयोग आपको एक सजग नागरिक बनने का अवसर प्रदान करता है। सी विजिल ऐप को डाउनलोड करें और उल्लंघन कर रहे व्यक्ति या घटना की ऑडियो वीडियो भेजकर 100 मिनट में इसका निवारण पाएं। जब नागरिक सतर्क रहेंगे तब आचार संहिता का पालन कराना भारत निर्वाचन आयोग के लिए आसान रहेगा। हाँ, यह जरूरी है कि सही सूचना देना भी प्रत्येक नागरिक का कर्तव्य है, इसलिए सी विजिल पर केवल सही घटना की जानकारी देकर भारत निर्वाचन आयोग के इस समावेशी प्रयास में सहायता करें। নির্বাচনী আয়োগৰ আইটি পৰিচালক শ্ৰী অশোক কুমাৰ ডাঙৰীয়াই কথাখিনি খুব সুন্দৰকৈ বুজাই দিলে। এই এপটোৱে ভোটদাতা ৰাইজৰ লগতে গণতন্ত্ৰক শক্তিশালী কৰাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। পিছে আপুনি কলৈ যায় বৰুৱা খুড়া? এই এপটোৰ বিষয়ে গাঁও ৰাইজক জনাবলৈ আকৌ আহিছো দেই। गणतंत्र की नींव हो, मिट्टी से प्रीत हो, मेहनत का साथ रहे, हौसले की बात रहे, ज्ञान का दीप जले, चुनौती विकराल भले, ऊंचा रहे स्वाभिमान सबका, ऊंचा हो स्वाभिमान, चलो करें मतदान। কল্পনা আৰু নিৰ্বাচনী খুড়ায়ো কথাবোৰ বৰ সুন্দৰকৈ বুজাই দিলে। প্ৰিয় শ্ৰোতা, সি ভিজিল এপটো ডাউনলোড কৰাত যদিহে আপুনি কোনো অসুবিধাৰ সন্মুখীন হৈছে, তেন্তে পলম নকৰি আমাৰ টোল ফ্ৰী নাম্বাৰ 1950লৈ এতিয়াই ফোন কৰক। ভাৰতী, কোৱাচোন, ৰাজনৈতিক দল বা প্ৰাৰ্থীৰ নিৰ্বাচন সংক্ৰান্তীয় আচৰণ সম্পৰ্কে আমি কথা পাতিলোঁ, পিছে নাগৰিকসকলেও সৎ ভোটাৰৰ দায়িত্ব পালন কৰাটো নিতান্তই আৱশ্যকীয়। হয় ভাৰত, কিছুমান মানুহে এখনতকৈ অধিক ভোটাৰ পৰিচয় পত্ৰ লগত ৰাখে আৰু ইয়াৰ শুদ্ধ তথ্য যোগান ধৰাৰ বাবেহে যাতে নাগৰিকে ব্যৱহাৰ কৰে। ঠিকেই, নিৰ্বাচন আয়োগে প্ৰদান কৰা এই সুবিধাক সকলোৱে সন্মান কৰা উচিত। নিশ্চয়, আৰু আজিৰ প্ৰযুক্তিৰ এই যুগত আমি প্ৰত্যেকেই সজাগ নাগৰিক হোৱাটো প্ৰয়োজন। একেবাৰে। ভাৰত, এগৰাকী শ্ৰোতাই আমালৈ এটি বাৰ্তা পঠিয়াইছে, আমি এতিয়া বাৰ্তাটো শুনি লওঁ। নিশ্চয়।
मैं कर्नाटक धारवाड़ से वीरन गौड़ा पाटिल बोल रहा हूँ। ये मतदाता जंक्शन कार्यक्रम ऐसा उपयोगी है कि इसमें हम बहुत कुछ जानने को मिल रहा है। अब तक हम जितने जानते थे वो बहुत कम था, और सेलिब्रिटी का बहुत अच्छा संदेश सुनने में मिल रहा है। ये ऐसा ही चलता रहे, ये मेरा शुभकामना है मतदाता जंक्शन कार्यक्रम को। मैं इस कार्यक्रम में एक कविता सुनाऊंगा। भारत में है जन सरकार, हम सब मिलके करेंगे इसको और विस्तार। सभी को चलाना है मतदान का अधिकार, वोटर्स जंक्शन है इसमें सदा तैयार। भाग लेना है इसमें हम सबको हर बार, धन्यवाद, जय हिंद। प्रिय श्रोता, এতিয়া সময় যোৱাটো খণ্ডত সোধা প্ৰশ্নৰ উত্তৰ দিয়াৰ। আমি জানো আপোনালোকে এই প্ৰশ্নোত্তৰ শিতানটিলৈ অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি থাকে। ভাৰতী, তুমি জানানে আমাৰ এই প্ৰশ্নোত্তৰ শিতানত ভাগ লোৱা শ্ৰোতাৰ সংখ্যা ক্ৰমাত বাঢ়ি গৈ আছে? হয় ভাৰত, শ্ৰোতাসকলৰ এই আগ্ৰহে আমাক উৎসাহ যোগায়। যোৱা সপ্তাহৰ প্ৰশ্নৰ উত্তৰ দিয়াৰ আগতে শ্ৰোতাসকলক জনাওঁ যে যিসকলে নিৰন্তৰ আমালৈ লিখি আছে কিন্তু বিজয়ী হ'ব পৰা নাই তেওঁলোকে যাতে নিৰাশ নহয়। আপুনিও এদিন জিকিব, মাত্ৰ আমালৈ লিখি থাকক। হয় শ্ৰোতাসকল, আপোনালোকে চেষ্টা কৰি থাকক, আমালৈ লিখি থাকক। যোৱা সপ্তাহৰ প্ৰশ্নটো আছিল নিৰ্বাচনৰ সময়ত সংবাদ মাধ্যমৰ প্ৰচাৰ প্ৰসাৰ সামগ্ৰীৰ প্ৰতি নজৰ দিয়া জিলা স্তৰৰ সমিতিখনৰ নাম কি? এই প্ৰশ্নৰ উত্তৰ হ'ল মিডিয়া চাৰ্টিফিকেশ্যন এণ্ড মনিটৰিং কমিটি, অৰ্থাৎ MCMC। যোৱা সপ্তাহৰ বিজেতাৰ নাম ঘোষণা কৰাৰ আগতে আমি আপোনালোকক জনাব বিচাৰিছোঁ যে বহুতো শ্ৰোতাই আমালৈ শুদ্ধ উত্তৰ পঠিয়াইছে, কিন্তু কিছুমানে উত্তৰৰ সৈতে নিজৰ নাম বা ঠিকনা শুদ্ধকৈ নিলিখাৰ বাবে তেওঁলোকক লটাৰীৰ অন্তৰ্ভুক্ত কৰিব পৰা নগ'ল। সেয়েহে ভৱিষ্যতে উত্তৰৰ সৈতে শুদ্ধকৈ নিজৰ সম্পূৰ্ণ নাম আৰু ঠিকনা লিখি পঠিয়াবলৈ নাপাহৰিব। হয় শ্ৰোতাসকল, শুদ্ধ উত্তৰ দিয়াৰ বাবে আপোনাৰ চেষ্টা অব্যাহত ৰাখক। তেন্তে এতিয়া জনাইছো যোৱাটো খণ্ডৰ বিজয়ীগৰাকীৰ নাম। তেওঁ হ'ল মহাৰাষ্ট্ৰৰ থানেৰ তালাব নিউ গৌৰীপাৰাৰ আনচাৰী ইফতিখাৰুদ্দিন। আপোনাক অভিনন্দন। ভাৰতৰ নিৰ্বাচন আয়োগৰ তৰফৰ পৰা আপোনাৰ উপহাৰ আপুনি উল্লেখ কৰা ঠিকনাত পঠিয়াই দিয়া হ'ব। এতিয়া সময় আজিৰ খণ্ডৰ প্ৰশ্ন সোধাৰ। আজিৰ প্ৰশ্নটো হ'ল চি ভিজিল এপত গোচৰ দাখিল কৰাৰ কিমান সময়ৰ ভিতৰত তদন্ত আৰম্ভ কৰা হয়? প্ৰশ্নটো পুনৰ কৈছো, চি ভিজিল এপত গোচৰ দাখিল কৰাৰ কিমান সময়ৰ ভিতৰত তদন্ত আৰম্ভ কৰা হয়? আপোনাৰ উত্তৰ সোমবাৰৰ ভিতৰত আমালৈ হোৱাটছএপ যোগে প্ৰেৰণ কৰক। আৰু আমাৰ নাম্বাৰটি হৈছে 9999031950। আমাৰ অনুষ্ঠান শুনাৰ লগতে অনুষ্ঠানৰ সৈতে জড়িত হোৱাৰ বাবে শ্ৰোতাসকলক অশেষ ধন্যবাদ। প্ৰিয় শ্ৰোতা, আজিৰ অনুষ্ঠানৰ পৰা বিদায় লোৱাৰ সময় হৈ আহিল। লগতে শ্ৰোতাসকলক জনাওঁ যে অহা সপ্তাহত মতদাতা জংচন অনুষ্ঠানটি শুকুৰবাৰৰ পৰিৱৰ্তে 25 জানুৱাৰী বুধবাৰে প্ৰচাৰ কৰা হ'ব, কিয়নো সেইদিনা ৰাষ্ট্ৰীয় ভোটাৰ দিৱস। নে কি কোৱা ভাৰত? হয় ভাৰতী, 25 জানুৱাৰী বুধবাৰ আমাৰ ভোটাৰ ৰাইজৰ বাবে গুৰুত্বপূৰ্ণ দিন। তেন্তে অহা সপ্তাহত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছো। নমস্কাৰ। প্ৰতিজনেই লগ লাগিলে ভোট সামৰি হয় গণতন্ত্ৰৰ চিষ্টেম। প্ৰতিজনেই লগ লাগিলে ভোট সামৰি হয় গণতন্ত্ৰৰ চিষ্টেম। ভোটদাতা সকলোৱে লগ হৈ গঢ়ো নতুন কানেকশ্যন। Vote Data Junction #VoteDataJunction #VoteDataJunction